নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধ্ৰুৱ তো বন্ধু বান্ধৱীসকল SSC কনষ্টেবল যি 2021 এতিয়া আমাৰ জইনিং লেটাৰ 22 তাৰিখে দিব আৰু আমি জইনিং লেটাৰৰ পাছত আমি সকলোৱে আমি যি বস্তু বাহিনী আমি লৈ যাব লাগিব জইনিঙৰ সময়ত তো তাৰ কাৰণে আমি কি লৈ যাব লাগিব ঘৰৰ পৰা সেইটোৰ ওপৰত বহুতো বন্ধু আৰু বান্ধৱীয়ে কুৱেশ্যন কৰি আছে যে ধ্ৰুৱ আমি কি লৈ যাব লাগিব যোৱাবাৰ যিবোৰ নিছিল যোৱাবাৰ যিবোৰ কেণ্ডিডেটছে লৈ গৈছিল সেইবোৰ সামগ্ৰী লৈ যাব লাগিব নে এইবাৰ কম লৈ যাব লাগিব না এইবাৰ বেছি লৈ যাব লাগিব বা এনেকুৱা কৰি কৈছে যে মই CISFত পাইছোঁ বা মই BSFত পাইছোঁ বা মই আছাম ৰাইফলছ ITBত পাইছোঁ তো বা মই SSBত পাইছোঁ গতিকে মই সেইসকলৰ লগত SSB ল'ৰাটোৱে যি নিব মই CISFত পাইছোঁ গতিকে মই একেই বস্তু নিমনে তো এনেকুৱা ধৰণৰ কুৱেশ্যন কৰি আছে তো মই ভাবিলোঁ ভিডিঅ'ৰ মাধ্যমত জনাই দিওঁ যে কি বস্তু লৈ যাব লাগিব আৰু লগতে মই কি বস্তু লৈ যাম কিন্তু বৰ্তমান মই এতিয়ালৈ বস্তুবিলাক কিনা নাই কিন্তু জইনিং লেটাৰখন মই হাতত পৰাৰ পাছৰ নেক্সট ডে মই বস্তুবিলাক কিনিম তো কি বস্তু লৈ যাম তো আজিৰ ভিডিঅ'ত মই ভালদৰে লিখি লৈছোঁ যে কি বস্তু লৈ যাম তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তো ফাৰ্ষ্ট টাইম আমি একেলগে যাম গতিকে আমাক এটা ভাল বেগৰ প্ৰয়োজন আৰু আমি ট্ৰলি বেগ এটা কিনিব লাগিব আৰু এইটো বেগ এটা ডাঙৰ চাই কিনিলে ভাল হয় কাৰণ নেক্সট যাতে আৰু কিনিব লগা নহয় তো ট্ৰলি বেগ এটা মেইন এইটো বস্তুটো চবখিনি বস্তু লৈ যাবৰ কাৰণে তাৰপিছত আমি চুলি চুচাৰ কাৰণে আমি এখন ফণি লৈ যাব লাগিব তাৰপিছত ছেভিং মেচিন লৈ যাব লাগিব আৰু ছেভিং মেচিনছৰ লগত এক্সট্ৰা কৰি যিটো ব্লেডৰ মূৰাটো পায় সেই মূৰাটো লৈ যাব লাগিব এক্সট্ৰা কৰি যদি তোমালোকৰ ট্ৰিমাৰ আছে তেতিয়াহ'লে ট্ৰিমাৰ লৈ যাব লাগিব মিৰৰ এখন লৈ যাব লাগিব আইনা এখন টুথ ব্ৰাছ লৈ যাব লাগিব টুথ পেষ্ট লৈ যাব লাগিব ফেচ ৱাছ লৈ যাব লাগিব চব চাবোন লৈ যাব লাগিব তাৰপিছত কাপোৰ ধোৱা ব্ৰাছ সেইটো লৈ যাব লাগিব কাপোৰ ধোৱা ব্ৰাছো ইম্পৰ্টেণ্ট এইটো যদি আপোনালোকে লিখি ল'ব পাৰে তাৰপিছত সাৰ্ফ এক্সেল 2 পেকেটমান লৈ গ'লে হৈ গ'ল কাপোৰ ধুব লাগিব না তাৰপিছত ফেচ ক্ৰীম এটা লৈ গ'লে কামত আহিব তাৰপিছত বডি স্প্ৰে লৈ যাব লাগিব আৰু চুলিৰ কাৰণে শ্বেম্পু লৈ যাব লাগিব তো এইখিনি অলপ সাজোন কাচোনৰ কাৰণে তাৰপিছত মেইন হ'ল আমি খোৱাৰ কাৰণে পানীৰ বটল এটা লৈ যাব লাগিব তাৰপিছত কাঁহী আৰু চামুচ লৈ যাব লাগিব তাৰপিছত আপোনাৰ পাম দিয়া আজিকালি গাৰু পায় কাৰণ গাৰু এটা যদি লৈ যায় তেতিয়াহ'লে ট্ৰলি বেগটোৰ আধায়ে গাৰুটোৱে কাভাৰ কৰিব তো পাম দিয়া বেগ ফ্লিপকাৰ্টত আপোনালোকে চাৰ্চ কৰিলে পাই যাব তো এয়াৰ প্ল' তো সেইটো আপোনালোকে লৈ ল'ব তাৰপিছত বিচনাৰ চাদৰ বগা বিচনাৰ চাদৰ লৈ যাব লাগিব আঁঠুৱা লৈ যাম তাৰপিছত স্লিপিং বেগ বা কম্বল তো স্লিপিং বেগ যদি তো স্লিপিং বেগৰ অলপ দাম বেছি গতিকে আপুনি কম্বল লৈ গ'লেও কথা নাই কাৰণ ঠাণ্ডাৰ দিন তাৰপিছত আপোনাৰ টাৱেল বা গামোচা দুখন লৈ গ'লে হ'ল তাৰপিছত যদি আপুনি যদি ইচ্ছা কৰে বা ঘামচা মুচিবৰ কাৰণে তো ৰুমাল এখনৰ প্ৰয়োজন হ'ব তাৰপিছত ভেষ্ট মিন্স গেঞ্জি তাৰপিছত আণ্ডাৰৱেৰ লৈ যাব লাগিব তাৰপিছত নিকাপ লৈ যাব লাগিব তাৰপিছত আপোনাৰ ট্ৰেকছুট এযোৰ লৈ যোৱাটো খুবেই প্ৰয়োজন কাৰণ তাত আপোনাৰ হাফ পেণ্ট পিন্ধি কিনে বাহিৰত ওলাব নিদিব তো ট্ৰেকছুটটো ইম্পৰ্টেণ্ট তাৰপিছত আপোনাৰ হাফ পেণ্টটো দুটা লৈ যোৱাৰ প্ৰয়োজন হ'ব তাৰপিছত আপোনাৰ টি চাৰ্ট আপোনাৰ লৈ যোৱা কাম আহিব টি চাৰ্টৰ প্ৰয়োজন হ'ব তাৰপিছত আপোনাৰ বেল্ট তো তাত বিভিন্ন ধৰণৰ প্ৰগ্ৰেম চলে গতিকে বেল্ট আপোনাৰ প্ৰয়োজন হ'ব তাৰপিছত আপোনাৰ জোতা বেছি কৰি লৈ যাব নালাগে যদিও 2 যোৰ জোতাৰ প্ৰয়োজন হ'ব তাৰপিছত মোজা হ'ব তাৰপিছত বেজি আৰু টাকুৰিটো এইটোৰ প্ৰয়োজন হ'ব কাৰণ আপোনালোকে বস্তু পাব যদিও 4 দিন 5 দিন পাছতে আপোনালোকক বস্তু দিয়া হ'ব কিন্তু এই 4 দিন 5 দিন আপোনালোকক চলিবৰ কাৰণে এইখিনি বস্তুৰ প্ৰয়োজন হ'ব তাৰপিছত এখন মাস্ক লৈ যোৱা প্ৰয়োজন কাৰণ বাহিৰত যথেষ্ট ধূলা-বালা চশমাযোৰ লৈ যোৱা প্ৰয়োজন ইয়াৰবাডছ বৰ্তমান আপোনালোকে কাৰণ ফোনটো এনি টাইম যদি কাৰোবাক যদি আপোনাৰ ফোন কথা পাতিবৰ কাৰণে বহুত অসুবিধা হয় গতিকে ইয়াৰবাডছ থাকিলে কোনো ধৰণৰ প্ৰব্লেম নাই গতিকে ইয়াৰবাডছ থাকিলে ভাল হয় তাৰপিছত আপোনাৰ হেণ্ড ৱাটছ লৈ যাব লাগিব যদি আপোনাৰ স্মাৰ্ট আছে তেতিয়াহ'লে স্মাৰ্টো লৈ যাব পাৰিব আৰু এটা যদি আছে স্পৰ্টছৰ এটা লৈ যাব তাৰপিছত সেইখিনি তাৰপিছত টৰ্চ এটা লৈ যোৱাটো ইম্পৰ্টেণ্ট হ'ব আৰু পাৱাৰ বেংকো এটা ইম্পৰ্টেণ্ট হয় তাৰপিছত মই কৈছোঁ এই ট্ৰলি বেগটোৰ কথা কৈছোঁ আৰু বিশেষ কৰি আমি লিখিবৰ কাৰণে বহী আৰু কলমৰ প্ৰয়োজন হ'ব তো বহী আৰু কলম এটা লৈ গ'লে ভাল হ'ব তাতে সকলো বস্তু পোৱা যাব যদিও ইয়াৰ ঘৰৰ পৰা লৈ গ'লে আৰু সিমান এটা চিন্তা কৰিব লগা নাথাকে তাৰপিছত আপোনাৰ বেছিক মেডিচিন যেনে ধৰক জ্বৰ কাহৰ কাৰণে অলপ কিবাকিবি লৈ যোৱা প্ৰয়োজন আৰু ভলিনি স্প্ৰে এটাৰ প্ৰয়োজন আৰু এটা পাউডাৰ লৈ যোৱাটো প্ৰয়োজন আৰু খোৱাৰ কাৰণে ড্ৰাই ফ্ৰুটছ আৰু প্ৰ'টিন যদি আপোনালোকে যদি সেই কৰে তেতিয়াহ'লে সেইখিনি লৈ যোৱা প্ৰয়োজন তো এইখিনি বস্তু মই কিনাৰ পাছত এটা ভিডিঅ' বনাই দি কিনে আপোনালোকক দেখুৱাই দিম যে কি বস্তু মই কিনিলোঁ কি বস্তু লৈ যাম তো মই কৈ দিলোঁ যে এইখিনি কথা তো এইখিনি বস্তু থাকিলে তাতে আৰু আপোনালোকে খেলি মেলি কৰিব নালাগে তো বহুতে মোক এইটো কুৱেশ্যন কৰি আছিল যে মই কি বস্তু কিনি লৈ যাম তো সেইকাৰণে মই এইটো ভিডিঅ' বনালোঁ তো আজিৰ ভিডিঅ'ত এইখিনি কথা কৈ এইটো ভিডিঅ' সমাপ্ত কৰিলোঁ নেক্সট ভিডিঅ' আহি আছে জয় হিন্দ বন্দে মাতৰম